নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক দেখাম মাজুলীৰ যি নৌকা শিল্প, কেনেকৈ নাও বনায়, যি শালমৰা যি মৃৎশিল্পৰ লগতে নৌকা শিল্পৰ বাবে বিখ্যাত। গতিকে আজি মই উপস্থিত আছোঁ এতিয়া অফলামুখ ঘাটৰ নিচেই কাষতে। আজি সমগ্ৰ পৰিৱেশ দেখাম কেনেকৈ নাও বনায় আৰু কি কি ব্যৱহাৰ কৰে, ইয়াত কি ধৰণৰ বস্তু লাগে, কি কাঠেৰে নাও নিৰ্মাণ কৰে। কেনেকৈ বনাই আছে সকলো আপোনালোকক মই দেখাম, ওচৰৰ পৰা আহক লৈ যাওঁ। এতিয়া আমি অলপ নৌকা শিল্পৰ বিষয়ে কথা পাতোঁ, কেনেকৈ নাওখন বনায়, কি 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 ব্যৱহাৰ হয় সকলো আপোনালোকক জনাওঁ এতিয়া কওকচোন। আচলতে মই ইয়াৰ মানে হিষ্ট্ৰী যিটো হিষ্ট্ৰীটোৰ বিষয়ে অলপ মানে জানো আৰু হিষ্ট্ৰীটোৰ বিষয়ে অলপ অধ্যয়ন কৰিছোঁ। এই শালমৰাত যিবিলাক মাজুলীৰ শালমৰাত বনোৱা নাওখন মানে বেলেগ জেগাৰ নাৱৰ লগত নিমিলে। ইয়াৰ নাওবিলাক অলপ বৈশিষ্ট্যটো বেলেগ ধৰণৰ হয় আৰু ইয়াৰ নাওবিলাক মানে এনেকুৱা, আজি ইমান বছৰৰ পৰা আহোম ৰজাৰ দিনৰ পৰা ইয়াত নাও বনাই আছে, তেতিয়াৰ পৰা দেখা গৈছে যে ইয়াত বনোৱা নাওবিলাক অলপ বেছি শক্তিশালী হয়, বেছি ভাৰ বহন কৰিব পাৰে আৰু দুৰ্যোগৰ সময়ত, বানপানীৰ সময়ত বা নদীত ঢৌ পকনীয়া এইবিলাকৰ সময়ত নাওখনে বেছি তিষ্টি থাকিব পাৰে আন নাৱৰ তুলনাত। সেই কাৰণটো হৈছে কি, ইয়াৰ যিবিলাক নাও বনোৱা শিল্পী আছে, নৌকা শিল্পী আছে, সেই নৌকা শিল্পীসকলৰ বিশেষত্ব আছে। তেওঁলোকে পৰম্পৰাগতভাৱে আহোম ৰজাৰ দিনৰ পৰা বনাই আহিছে। তাৰ আগতে এই গাঁওখন, এই কলিতা গাঁওখন আছিলে শদিয়াৰ ফালে কলিতা ৰাজ্যত। যেতিয়া তাত প্ৰবল বানপানী হ'ল, বানপানীৰ সময়ত মানুহবিলাক নাও লৈ ইয়ালৈ গুচি আহিলে আৰু বহুত মানুহ উটি মেলিও আহিলে, মানে পানীয়ে উটুৱাই লৈ আনিলে। তাৰপিছত সেই সময়ত যেতিয়া আহোম ৰজাই এই মানুহখিনিক ইয়াত শালমৰাত মানে মৃৎশিল্প আৰু নৌকা শিল্পৰ কাম কৰিবলৈ মানে আহোম ৰজাই বহালে আৰু তেতিয়াৰ পৰাই তেওঁলোকে এই কামটো কৰি আছে। এই নাওবিলাক আন নাওতকৈ অলপ বেছি ডাঠকৈ, বেছি শক্তিশালীকৈ বনোৱা হয় আৰু এই নাওবিলাকৰ দেখাটো, যিটো নাওখনৰ যিটো মানে অৱয়ব হয়, সেই অৱয়বটো আন জেগাৰ নাৱৰ তুলনাত বেলেগ। আৰু সেইকাৰণে কৈ দিব পাৰি যে এইখন শালমৰাৰ মিস্ত্ৰীয়ে বনোৱা নাও বা শালমৰাৰ নৌকা শিল্পীয়ে বনোৱা নাও, এই কথাবিলাক কৈ দিব পাৰি। মানে শুনা যায় শৰাইঘাটৰ ৰণতো বোলে শালমৰাৰ মৃৎশিল্পীয়ে গৈ পেলাই ইয়াৰ কাম কৰিছিল, মানে নৌকা শিল্পী গৈ। অঁ, শৰাইঘাটৰ ৰণতটো ইয়াৰ মিস্ত্ৰীয়ে, সেইটো তেতিয়া বেলেগ মানুহে নাৱৰ কাম কৰিবই নাজানিছিলে অসমত, কেৱল ইয়াৰ শালমৰাৰ মানুহখিনিয়ে একদম এককভাৱে সেই নাৱৰ কামটো কৰি আছিলে আৰু ৰজাৰ কাৰণে নাও বনাইছিলে, তেওঁলোকে বাণিজ্যৰ কাৰণে নাও বনাইছিলে। গোটেই অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ, গোটেই অসমত ইমূৰৰ পৰা সিমূৰলৈ ইয়াৰ মানুহখিনিয়ে বনোৱা নাৱেই প্ৰচলিত আছিলে আৰু নাওবিলাক বৰ ধুনীয়া সুন্দৰ ডিজাইনত বনাইছিলে আৰু নাওবিলাকৰ মানে প্ৰাকৃতিক দুৰ্যোগৰ লগত মানে তিষ্টিব পৰা সেই ভাৰসাম্যতাটো বহুত বেছি আছিলে বেলেগ নাৱতকৈ। গোটেই বাণিজ্যটো, আৰু সেইটো কথা চবেই জানে যে বাণিজ্যটো আগতে নাৱতে হৈছিলে, তাৰপিছত ব্ৰিটিছৰ দিনত ট্ৰেইন আহিছে, কিন্তু ট্ৰেইন চলাৰ পিছতো আকৌ বেছিভাগ নাৱতে হয় আৰু ইয়াত মৃৎশিল্পটো নাৱতে কৰিছিলে আৰু এতিয়াও মানে নাৱৰ হেৰিটো, প্ৰাসংগিকতাটো একদম বৰ্তি আছে, নাইকিয়া হৈ যোৱা নাই। আৰু কিন্তু লাহে লাহে ইয়াত কিছু পৰিৱৰ্তন দেখা গৈছে, তথাপিও কিন্তু এতিয়া এই শিল্পীসকলে সম্পূৰ্ণ হাতেৰেই বনায়। কাঠটো কি কাঠ ব্যৱহাৰ? কাঠটো আপোনাৰ আজাৰো লগাব পাৰে, উৰিয়ামো, বেছিভাগ আজাৰেই, আজাৰ উৰিয়াম আজাৰ উৰিয়াম। তাৰপিছত আপুনি পমা কাঠো লগাব পাৰে, গমাৰি লগাব পাৰে, মানে যিবিলাক কাঠে লাষ্টিং কৰে, পমা গমাৰি এইবিলাক, সেইবোৰ কাঠ লগাব পাৰিব। তাৰপিছত আপোনাৰ খিলি লাগিব, খিলি 2.5 ইঞ্চিৰ পৰা আপোনাৰ 3 ইঞ্চি, 3.5 ইঞ্চিলৈকে আছে খিলিটো লাগিব। গজাল লাগিব আপোনাৰ 2, 2.5, 3, 4, 5। তাৰপিছত আপোনাৰ 6 ছুটৰ বলটো লাগিব, 8 ছুটৰ বলটো লাগিব,
চাকিটো কাৰণে লাগিব দুই চাৰি কাঠ সেই লাগিব আৰু হালকেতাল লাগিব তেলটো হাতিয়াৰ মানে এইকেইটা বটা দি তাৰপিছত হাতিয়াৰবিলাক আপোনাৰ ঢেৰ আছে হাতিয়াৰ এক নম্বৰ বাইছখন দুই নম্বৰ হাতুৰিটো তিনি নম্বৰ আপোনাৰ ছয় সাতখন কৰত আপোনাৰ গজাল থকা এটা পঞ্চু পঞ্চু তাৰপিছত আছে আপোনাৰ এটা মানে তহা খিলিটো মানে পষ্টত ভৰাই দিয়ে মৰিয়াই পেলাই খাজিঙত ভৰাই দিয়ে তাৰপিছতে আছে আপোনাৰ টাঙি বুলি কয় আকৌ খিলিটো পুৰণা নাম উঠাব পৰাকৈ টাঙি এটা ভেঙুৰা বস্তু টাঙি সেইটো আছে টাঙি তাৰপিছতে বাইছ কুঠাৰ ধৰাবৰ কাৰণে আপোনাৰ বাইছ পটালি ধৰাবৰ কাৰণে লাগিব আপোনাৰ পাথৰ পাথৰটোৰ দাম আপোনাৰ তিনিশ ন টকা আৰু কৰ ধৰাবৰ কাৰণে লাগিব চাৰি ইঞ্চি ৰেতি আৰু পাঁচ ইঞ্চি ৰেতি ৰেতি লাগিব ৰেতিটো লাগিব তাৰপিছত হাল পতা বুলি লোহা এটা আছে কাঠ বেন কৰিব পৰাকৈ কাঠ বেন কৰে বেন কৰিবৰ কাৰণে লোহা চি লোহা হাল হাল পতা নেকি হাল পতা আচলতে মেচিন ব্যৱহাৰ নকৰে মানে মেচিনৰ কোনো কাম হাতে মেচিনৰ ইয়াত কাম নাইকিয়া মেচিনৰ নাওখন অকল চলাবহে তেল ভৰাই পেলাই এইবিলাক কামত এতিয়ালৈকে মেচিন কোনো উলিয়াব পৰা নাই কোম্পানীয়ে উলিয়াব পৰা নাই ৰান্দাখন উলিয়াইছে লোহা ৰান্দা এখন কাৰণ সেই লোহা ৰান্দাখন আমাৰ ধৰক নহ'লেও আমি হাত ৰান্দাই কাম কৰিব লাগে কিন্তু ৰান্দাখনহে উলিয়াইছে এইটো কামত এই মানে লোহা হিচাপে বেলেগ ইভাগে মেচিনেই কাম ইয়াত একো নাই যান্ত্ৰিক কাম নাই আছে হাতে কৰা কাম এই এনেকুৱা এখন নাও কমপ্লিট বনাওঁতে কিমান দিন লাগে এখন নাও আপুনি কমপ্লিট কৰিবলৈ যাওঁতে পুৰা দুমাহ যদি যোগাৰটো সম্পূৰ্ণ দিয়ে আপোনালোকে গম পালে কেনেদৰে বনায় আৰু সম্পূৰ্ণ যেতিয়া হ'ব নাওখন মই আপোনালোকক আকৌ আনি দেখাম কেনেদৰে বনায় সম্পূৰ্ণ হ'ল গতিকে আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ।